এয়া মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱৰ জন্মস্থান, ঐতিহ্যপূৰ্ণ বৰদোৱা থান। প্ৰতি বছৰে অহাৰ দৰে এইবাৰো এই পবিত্ৰ স্থান দৰ্শন কৰিবলৈ আহিছোঁ। সোমায়ে বৰদোৱা থানৰ সুউচ্চ প্ৰৱেশ দুৱাৰখন দেখি মন এক স্বৰ্গীয় পবিত্ৰতাৰে ভৰি পৰিল। থান ক্ষেত্ৰ দৰ্শনাৰ্থীৰে ভৰি পৰিছে আৰু সকলোৰে মন ভক্তিৰসত আপ্লুত হৈ আছে। মূল নামঘৰৰ পৰিষ্কাৰ দীঘলীয়া বাৰাণ্ডা পাৰ হৈ আমি কীৰ্তনঘৰত প্ৰৱেশ কৰি গুৰু আসনৰ সন্মুখত সেৱা কৰিলোঁ। ইয়াৰ পিছত ধনু আকৃতিৰে সুশোভিত আকাশী গংগা দৰ্শন কৰি সেই পবিত্ৰ গংগাৰ পানীৰে দেহ শুদ্ধি কৰিলোঁ। নামঘৰৰ চৌহদৰ পশ্চিম দিশে থকা শিলিখা বৃক্ষত প্ৰণাম জনালোঁ। পশ্চিমে শিলিখা বৃক্ষ হালিয়া আছয়, তাহাতে আওজিক গুৰু পুস্তক লিখয় কথাষাৰি মনত পৰি 500 বছৰৰ আগতে জন্মগ্ৰহণ কৰা গুৰুজনাৰ উপস্থিতি অনুভৱ কৰিলোঁ। ইয়াৰ পিছত আমি গুৰুজনাই ব্যৱহাৰ কৰা পাতপোৱাটো দেখি মন ভৰি উঠিল। তাৰপিছত গুৰুজনাৰ সু সংৰক্ষণ কৰি ৰখা এহাত দীঘল পদচিহ্নত আমি নতশিৰে প্ৰণাম জনাই হৃদয়ত ভক্তি মিশ্ৰিত স্মৃতিলৈ উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ। ধন্যবাদ।